যোৱাকালি আমি প্ৰায় ৰাতিৰ ভাগত এটা পাঁচখনত খবৰ এটা পালোঁ যে কাজলগাঁও ছাইডৰ পৰা এখন বলেৰো মহেন্দ্ৰ বলেৰো পিক আপ ভেনত গৰু সৰবৰাহ কৰি আছে। তাৰপিছত এই খবৰটো পোৱাৰ লগে লগে আমি ষ্টাফৰ তাতে গৈ পেলাই দেখা পাওঁ যে ভেনখন তাতে গৈ আছিলে। তাতে ৰখাই মেলি আমি তাতে জব্দ কৰিবলৈ দিছোঁ। জব্দ কৰি তাতে ড্ৰাইভাৰজনক কৰায়ত্ব কৰি পিপিলৈ লৈ অহা হয়। তাৰপিছত আমি যিহেতু ব্যৱস্থাৰ কাৰণে আমি তেখেতক থানাত উপস্থিত কৰা হওঁ। আৰু টেঙাইগাঁও এণ্ট্ৰি পইণ্ট যিটো আছে টেঙাইগাঁওলৈ যোৱা, সেই টেঙাইগাঁও এণ্ট্ৰি পইণ্টতে তাতে আমি ৰখাইছোঁ। সাতটা গৰু আছিল।